আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়াম 1,30,000 দৰ্শকৰ সন্মুখত বিশ্বকাপ 2023ৰ ফাইনেল মেচ ভাৰত বনাম অষ্ট্ৰেলিয়া। টছত জয়ী হৈ অষ্ট্ৰেলিয়াই প্ৰথমে ফিল্ডিঙৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু সেই মৰ্মে বেটিঙেৰে আৰম্ভ হ'ল বিশ্বকাপৰ মহাৰণ। শুভমন গিলৰ আউট হোৱাৰ পিছত, শুভমন গিল পেভিলিয়নমুখী হোৱাৰ পিছতে ফিল্ডলৈ আহিল বিৰাট কোহলি আৰু বিৰাট কোহলিয়ে বেটিং কৰি থকাৰ সময়তেই এক অনাহূত পৰিস্থিতিৰ সৃষ্টি হ'ল খেলপথাৰত। 1,30,000 দৰ্শকৰ হৰ্ষোল্লাসৰ মাজতে এক হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিলে খেলপথাৰত। নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত সকলোৰে দৃষ্টি থৰ হৈ ৰ'ল। বিশ্বৰ কোটি কোটি দৰ্শকক হতবাক কৰিলে সেই দৃশ্যই। এজন যুৱক খেলপথাৰৰ ভিতৰলৈ দৌৰি আহিল, সোমাই আহিল আৰু এই যুৱকজনে সাব্যস্ত কৰিলে এটা অভিনৱ প্ৰতিবাদ। বিৰাট কোহলিক হাক কৰিবৰ বাবে ওলাই আহিল যুৱকজন। কটকটীয়া নিৰাপত্তা বেহুৰ মাজৰ পৰা যুৱকজনে খেলপথাৰৰ ভিতৰলৈ ওলাই আহি এক প্ৰকাৰ বিৰাট কোহলিক যেন গবা মাৰি ধৰিবলৈ উদ্যত হ'ল, যাৰ বাবে প্ৰায় 45 ছেকেণ্ডৰ বাবে স্তব্ধ হৈ পৰিল খেলখন। আৰু নিৰাপত্তা ত্ৰুটি সন্মুখলৈ আহিল এই খেলখনক কেন্দ্ৰ কৰি বা যুৱকজনক কেন্দ্ৰ কৰি। কিয় যুৱকজন ভিতৰত প্ৰৱেশ কৰিলে, সাব্যস্ত কৰিলে এই অভিনৱ প্ৰতিবাদ? হামাছ আৰু ইজৰাইলৰ যুদ্ধ অব্যাহত আছে। এই যুদ্ধৰ পৰিণতিত সাধাৰণ পেলেষ্টাইনীয়ে মৃত্যুৰ বলি হ'বলগীয়া হৈছে। হাজাৰ হাজাৰ সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। ইজৰাইল ডিফেন্স ফৰ্চৰ বৰ্বৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে হাজাৰ হাজাৰ সাধাৰণ পেলেষ্টাইনী নাগৰিকে, যাক লৈ উদ্বিগ্ন হৈ আছে সমগ্ৰ বিশ্ব। আৰু সেই প্ৰতিবাদৰ ছবি দেখিবলৈ পোৱা হ'ল ফাইনেল মেটছৰ খেলপথাৰত। বিশ্বকাপ, ICC বিশ্বকাপ 2023ৰ ফাইনেল মেটছত আৰু তাৰেই প্ৰতিবাদৰ প্ৰতিফলন দেখিবলৈ পোৱা হ'ল। বিৰাট কোহলিক হাক কৰিবলৈ সোমাই গৈ যুৱকজনে এটা বিশেষ টি শ্বাৰ্ট পৰিধান কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে পেলেষ্টাইনত চলি থকা নৰহত্যা হিংসাজৰ্জৰ পৰিস্থিতি। চাওক যুৱকজনে কেনেদৰে পেলেষ্টাইনৰ পতাকা অঁকা মুখা পিন্ধি খেলপথাৰত প্ৰৱেশ কৰিছে। পেলেষ্টাইনত বম্বিং বন্ধ কৰক লিখা থকা জাৰ্চি পৰিহিত যুৱকে যেন গবা মাৰি ধৰিলে বিৰাট কোহলিক, যি অনাহূত পৰিস্থিতিৰ বাবে কিছু সময়লৈ বন্ধ হৈ পৰিল খেল। পোহৰলৈ আহিল নিৰাপত্তাৰ গুৰুতৰ ত্ৰুটি। খেলপথাৰৰ মাজত প্ৰৱেশ কৰিলে দৰ্শকৰূপী এজন প্ৰতিবাদকাৰী যুৱক। বিশ্বকাপ ক্ৰিকেটৰ ফাইনেল খেলত ভাৰতীয় দলে বেটিং কৰি থকাৰ সময়তেই হাজাৰ হাজাৰ দৰ্শকৰ আগত ভাঁহি উঠিল পেলেষ্টাইনৰ ইজৰাইলৰ বোমাবৰ্ষণৰ বিৰুদ্ধে প্ৰতিবাদ। দৰ্শকৰ আসন বা গেলেৰীৰ পৰা নহয়, খেলপথাৰৰ ভিতৰত অনুপ্ৰৱেশ কৰিলে এইজন যুৱকে। মাস্ক পিন্ধা যুৱকজনে পিন্ধা টি শ্বাৰ্টৰ সন্মুখৰ ফালে লিখা আছিল ষ্টপ বম্বিং পেলেষ্টাইন আৰু পিঠিৰ ফালে লিখা আছিল ইজৰাইলীৰ বেদখলৰ বিৰুদ্ধে ফ্ৰী পেলেষ্টাইন। কটকটীয়া নিৰাপত্তা বেষ্টনী অতিক্ৰম কৰি ৰঙা হাফ পেণ্ট আৰু বগা টি শ্বাৰ্ট পৰিধান কৰা যুৱকজন খেলপথাৰৰ মাজভাগলৈকে দৌৰি দৌৰি সোমাই গ'ল। সেই সময়তেই বেটিং কৰি আছিল ভাৰতীয় দলৰ দুই বেটছমেন বিৰাট কোহলি আৰু KL ৰাহুল। বিৰাট কোহলিক যুৱকজনে সাৱতি ধৰাৰ চেষ্টা কৰে। এজন অচিনাকি আৰু অনাধিকাৰ প্ৰৱেশ কৰা লোকৰ এনে কাৰ্যত কোহলিও হতভম্ব হৈ পৰিল। যুৱকজনে হাতত এখন পেলেষ্টাইনৰ পতাকা ৰেইনব' ফ্লেগ লৈ প্ৰতিবাদ সাব্যস্ত কৰে আৰু ইয়াৰ পৰা সহজেই অনুমান কৰা হৈছে যে যি সময়ত গাজা ষ্ট্ৰীপত হাজাৰ হাজাৰ পেলেষ্টাইনীক হত্যা কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে আৰু এই ঘটনাৰে সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিবৰ বাবে এনেকুৱা ধৰণৰ এটা অভিনৱ প্ৰতিবাদী পন্থা বাছি ল'লে যুৱকজনে। 1,30,000 দৰ্শকৰ সন্মুখত প্ৰতিবাদী যুৱকজনে ব্যতিক্ৰমী প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সক্ষম হ'ল। যুৱকজন খেলপথাৰত প্ৰৱেশ কৰাৰ ফলত প্ৰায় 45 ছেকেণ্ড সময় ধৰি বন্ধ হৈ পৰিল খেল। অৱশ্যে অতি ক্ষিপ্ৰতাৰে নিৰাপত্তাৰক্ষীয়ে যুৱকজনক আটক কৰে আৰু তাৰ পিছত গ্ৰেপ্তাৰ কৰে আৰু আৰক্ষীৰ জেৰা যুৱকজনে অষ্ট্ৰেলিয়াৰ নাগৰিক বুলি উল্লেখ কৰে। যুৱকজন বিৰাট কোহলিৰ ফেন আৰু বিৰাট কোহলিক লগ কৰিবলৈ আহিছিল তেওঁ আৰু তাৰ সমান্তৰালকৈ পেলেষ্টাইনত চলি থকা হত্যাযজ্ঞৰ বিৰোধিতা কৰিবৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰাৰ কথা আৰক্ষীৰ সন্মুখতো প্ৰকাশ কৰে অষ্ট্ৰেলিয়াৰ যুৱকজনে। তাৎপৰ্যপূৰ্ণ যে এই ঘটনাৰ সময়ত ষ্টেডিয়ামত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, অতিথি বিদেশী ৰাষ্ট্ৰ নেতা ৰিচাৰ্ড মৰলেছ প্ৰমুখ্যে দেশ বিদেশৰ বহুকেইজন VVIP উপস্থিত আছিল, ফলত স্বাভাৱিকতেই অতি কটকটীয়া কৰি তোলা হৈছিল নিৰাপত্তা ব্যৱস্থা। কিন্তু তেনে অৱস্থাতো যুৱকজনে খেলপথাৰৰ মাজভাগলৈকে সোমাই যায় আৰু খেল 45 ছেকেণ্ডৰ বাবে বিঘ্নিত হোৱাটো এক আচৰিত কাণ্ড হিচাপে পৰিগণিত হৈছে।
আৰু তাৰ পিছত যুৱকজনক আৰক্ষীয়ে আহমেদাবাদৰ চানখেৰা আৰক্ষী থানালৈ নিয়ে আৰু তাতে জেৰা চলায় আৰু সেই জেৰাতে যুৱকজনক অষ্ট্ৰেলিয়াৰ বুলি চিনাক্ত কৰা হয় আৰু আৰক্ষীৰ জেৰাত যুৱকজনে কয় যে হত্যাযজ্ঞৰ বিৰোধিতা কৰিবৰ বাবে আৰু বিৰাট কোহলিক এবাৰ ওচৰৰ পৰা চাবৰ বাবেহে তেওঁ এনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ কথা আৰক্ষীৰ সন্মুখত প্ৰকাশ কৰে যি নহওক 45 ছেকেণ্ডৰ বাবে এক শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ সৃষ্টি কৰিলে যুৱকজনে আৰু সমগ্র বিশ্বৰে যেন প্যালেস্টাইনত চলি থকা ইজৰাইলৰ আক্ৰমণৰ বিৰোধিতা কৰি দৃষ্টি আকৰ্ষণৰ চেষ্টা চলালে এইজন যুৱকে অৰ্থাৎ যুদ্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা হ'ল আইচিচি ৱৰ্ল্ড কাপ 2023ৰ ফাইনেল মেচটো যি যুদ্ধত বিধ্বস্ত হৈ পৰিছে সম্পূৰ্ণ গাজা ষ্ট্ৰীপ হাজাৰ হাজাৰ প্যালেস্টাইনী সাধাৰণ নাগৰিকৰ মৃত্যুৱে এই মুহূৰ্তত সকলোকে উদ্বিগ্ন কৰি তুলিছে আৰু তাৰ মাজত আইচিচি ৱৰ্ল্ড কাপৰ ফাইনেল মেচটো তাৰ প্ৰতিফলন দেখিবলৈ পোৱা হ'ল